মৰাণৰ প্ৰয়াগ জ্যেষ্ঠ বিজেপি কৰ্মী অদ্ৰুত ফুকনৰ বাসগৃহত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। কিছুদিনৰ আগতে ইহনীলা সম্বৰণ কৰা বিজেপি কৰ্মীগৰাকীৰ মৰাণস্থিত বাসগৃহত উপস্থিত হৈ বিজেপি কৰ্মীগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰে সৰ্বানন্দ সোণোৱালে। অদ্ৰুত ফুকন দলৰ এগৰাকী অত্যন্ত নিষ্ঠাবান কৰ্মী আছিল বুলি উল্লেখ কৰে সৰ্বানন্দ সোণোৱালে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ সৈতে উপস্থিত থাকে বিধায়ক চক্ৰধৰ গগৈ। অদ্ৰুত ফুকন ডাঙৰীয়া অত্যন্ত নিষ্ঠাবান ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা আছিল আৰু তেওঁ সততা নিষ্ঠে দেশ সেৱা কৰি গ'ল। শান্তি লাভ কৰক, মই ঈশ্বৰৰ ওচৰত পৰিয়ালবৰ্গলৈ সম্পূৰ্ণ জ্ঞাপন কৰিছোঁ। প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক বহুত বহুত ধন্যবাদ জনাইছোঁ। আজি আমাৰ বিজেপি দলৰ বিশেষকৈ মৰাণ বা খোৱাং সমষ্টি এলেকাটোৰ ভিতৰত অতি নিষ্ঠাবান আৰু প্ৰবীণ কৰ্মী যিগৰাকী কৰ্মীৰ লগত আমি একেলগে সেইগৰাকী মুষ্টিমেয় মানুহে সেই মৰাণ সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ ভেটি নিৰ্মাণ কৰিছিলোঁ, সেইসকলৰ ভিতৰত অদ্ৰুত ফুকন ডাঙৰীয়া আছিল অন্যতম। আৰু তেখেতৰ লগত আমি গোটেই মৰাণ সমষ্টিৰ চুকে কোণে বিভিন্ন ধৰণে ঘূৰি পকি তেখেতে বাট দেখুৱাই গোটেই সংগঠনটো আগুৱাই নিয়াৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল। আজি সেইগৰাকী ব্যক্তি হঠাৎ আমাৰ মাজৰ পৰা আজি কিছুদিনৰ আগত যেতিয়া নাইকিয়া হৈ গ'ল, অৰ্থাৎ স্বৰ্গগামী হ'ল, তেতিয়া আমি সকলোৱে দলৰ কাৰ্যকৰ্তা হিচাপে যথেষ্ট ব্যথিত হৈছোঁ। কাৰণ তেখেতৰ সেইটো বয়স নাছিল যিটো সময়ত আমি হেৰুৱাব লাগে, বৰঞ্চ যিটো সময়ত আমাক তেখেতৰ প্ৰয়োজন আছিলে সেই সময়তে ঈশ্বৰৰ হয়তো ইচ্ছা আছিল বা তেখেতৰ আয়ুসত সিমানেই আয়ুস আছিলে। কিন্তু আজি তেখেতে ধৰাধামলৈ গ'ল, কিন্তু আমি সকলোৱে তেখেতৰ যিখিনি আদৰ্শ আছিলে দলৰ প্ৰতি একনিষ্ঠ সেৱা, সেই সেৱাৰ ভাৱনাৰে আমি সকলোৱে উদ্বেলিত হৈ নিশ্চিতভাৱে কাম কৰি যাব লাগিব। আৰু সমাজৰ প্ৰতি তেখেতৰ যিখিনি দায়বদ্ধতা আছিলে সেই দায়বদ্ধতাখিনিকো আমি জীয়াই থকা মানুহখিনি আগুৱাই নিব লাগিব, আমাৰ সেইটো সংকল্প আছে। মই ভাবোঁ যে আজি অদ্ৰুত ফুকন ডাঙৰীয়াৰ আত্মা য'তেই আছে তাতেই ঈশ্বৰৰ ওচৰত শান্তিৰে থাকক, সুখেৰে থাকক, আমি তাকেই কামনা কৰিছোঁ। আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়াই আহি শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰিলে, তাৰ বাবে মই তেখেতক বহুত বহুত ধন্যবাদ জনাইছোঁ।